আপোনালোকক স্বাগতম এই ভিডিঅ'টোত মই আপোনালোকক সো পোনপনুৰ ইতিহাসৰ বিষয়ে কিছু আভাস দিম যোৱা ভিডিঅ'টোতে কৈছোঁ যে সো পোনপনু হৈছে এটা হাৱাইন প্ৰাৰ্থনা যাৰ জৰিয়তে ভুলটো শুদ্ধ পথলৈ অনাৰ চেষ্টা কৰা হয় বা মিলা মিছি পথলৈ অনাৰ চেষ্টা কৰা হয় এই প্ৰক্ৰিয়াটো বা এই প্ৰাৰ্থনাটো প্ৰাচীন কালত প্ৰথমতে হাৱাইন দ্বীপপুঞ্জৰ কিছু আধ্যাত্মিক গাইড বা চিকিৎসক যিসকলক কাহুনা বুলি কোৱা হৈছিল তেওঁলোকে পৰিয়ালৰ ব্যক্তিৰ মাজত বা সম্বন্ধৰ মাজত কোনো ধৰণৰ ভুল বুজাবুজি বা অশান্তি যদি থাকে সেইবিলাকক সম্প্ৰীতিৰ পথলৈ অনাৰ কাৰণে এই প্ৰাৰ্থনা কৰিছিল এই প্ৰাৰ্থনাত প্ৰথমতে ব্যক্তিসকলে নিজৰ ভুলটো স্বীকাৰ কৰি লয় তাৰপাছত তাক এটা শান্তি আৰু মিলামিচিৰ পথলৈ অনাৰ কাৰণে প্ৰাৰ্থনা কৰে এই কাহুনাসকলে প্ৰথমতে সমাজৰ মজাত যিমানখিনি ডিছ্পিউট বা হাই কাজিয়া থাকে সেনেধৰণৰ বস্তুবিলাকৰ লগতে তেওঁলোকে এই প্ৰাৰ্থনাটো তেওঁলোকে কৰি আছিলে পিছলৈ আধুনিক যুগত বিশ্ব শতিকাৰ শেষৰ ফালে এনে এগৰাকী তাহুনা ছিষ্টাৰ মৰ্ণা চিমনাই ইয়াক এটা আধুনিক ৰূপ দিলে তেওঁ এই প্ৰাৰ্থনাটো সমাজৰ মাজত বা ব্যক্তি এটা পৰিয়ালৰ মাজত নাৰাখি তেওঁ ব্যক্তি বিশেষৰ মাজলৈ আনিলে ব্যক্তি বিশেষৰ মাজলৈ আনিলে মানে এই প্ৰাৰ্থনাটোৰ জৰিয়তে এগৰাকী ব্যক্তিয়ে নিজৰ মনৰ ভিতৰত থকা যিবিলাক চিন্তাই আমাক কষ্ট দিয়ে বা যিবিলাক স্মৃতিয়ে আমাক কষ্ট দিয়ে সেনেধৰণৰ কষ্টৰ পৰাও মুক্তি পাবলৈ বা সেই কষ্টত দায়িত্ব বহন কৰি একচেপ্ট কৰি তাক আগুৱাই যোৱাৰ ক্ষেত্ৰত সহায় কৰাৰ কাৰণে তেওঁ এই প্ৰাৰ্থনাটো ব্যৱহাৰ কৰিলে বৰ্তমান এই প্ৰাৰ্থনাটো কেৱল হাৱাই টিপ্পুঞ্জতে সীমাবদ্ধ হৈ নাথাকিল ছিষ্টাৰ মৰ্ণা চিমনাৰ পিছত ডক্টৰ হিউ লেনচাৰ যি এগৰাকী মনোবিজ্ঞানী আছিল তেওঁ এই প্ৰাৰ্থনাটো ওপৰত বহু গৱেষণা বা তেওঁ প্ৰেক্টিছ কৰিলে যাৰ জৰিয়তে বৰ্তমান এই প্ৰাৰ্থনাটোৱে আমি যিটো কৰি আছো সেই ৰূপটো পালে বৰ্তমান এই প্ৰাৰ্থনাটোৰ জৰিয়তে এজন ব্যক্তিয়ে নিজৰ লগতে আন ব্যক্তিৰো মনৰ শান্তি আনিবলৈ চেষ্টা কৰিব পাৰে চেষ্টা কৰিব পাৰা বুলি মই কৈছোঁ যদিও আপুনি যদি এই প্ৰাৰ্থনাটোৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰাখে তেনেহ'লে এই শান্তি আহিবই এই যুগত বৰ্তমান যুগত এই সু কোনো কোনো প্ৰাৰ্থনাটো বহু প্ৰয়োজনীয় হৈ পৰিছে কাৰণ আমি সকলোৱে বেলেগৰ দোষটো বিচাৰি ফুৰোঁ কিন্তু নিজক বিশ্লেষণ নকৰোঁ নিজক বিশ্লেষণ কৰিলে আপুনি দেখিব যে শান্তি আমাৰ মনৰ ভিতৰতে লুকাই আছে আমি কেৱল তাক চাব জনা নাই আৰু এই প্ৰাৰ্থনাটোৱে আমাক যেতিয়া একচেপ্টেঞ্চ শিকায় তেতিয়া সকলো সহজ হৈ যায় আজিলৈ ইমানেই ধন্যবাদ